আইন সকলোৰে কাৰণে সমান হ'ব লাগে। অসমৰ মুখ্যমন্ত্ৰীৰ কাৰণে এখন আইন আৰু অসমৰ নাগৰিকৰ আপোনাৰ মোৰ কাৰণে এখন আইন, এইটো কেতিয়াও আপোনাৰ কথা নহয়। ভাৰতবৰ্ষৰ এখন গণতান্ত্ৰিক সংগঠন, এখন সংবিধান আছে আৰু এখন আইন আছে। গতিকে আইনৰ ধাৰাত যিটো নীতিগত কথা, এই নীতিগত কথাত যদি আপোনাৰ ইতিমধ্যে দুখ হৈছেই যে আপোনাৰ নিশা কাজিৰঙাৰ ভিতৰত আপোনাৰ লাইট জ্বলাই গাড়ী চলাব নোৱাৰি, এইটো এটা আপোনাৰ আইন, এটা আপোনাৰ এই গতিকে এই আইন ভংগ কৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী লগতে এগৰাকী আধ্যাত্মিক গুৰুক লগত লৈ পেলাই গোটেই বিষয়টো ইতিমধ্যে বিতৰ্ক হৈছে, ইতিমধ্যে আইনলৈ গৈছে। গতিকে আইনে এইটো আইনৰ পক্ষত চাবলৈ আমি আহ্বান জনাইছোঁ। আমি এটা কথাই ক'ব বিচাৰিছোঁ যে আইন সকলোৰে কাৰণে সমান হ'ব লাগে। যদি মুখ্যমন্ত্ৰীৰ কাৰণে আইনখন বেলেগ, আপোনাৰ মোৰ কাৰণে যদি আইনখন বেলেগ, এইটো তাৰমানে হ'লে কিন্তু গণতন্ত্ৰ ব্যৱস্থাটোৰ প্ৰতি কিন্তু অসমৰ ৰাইজৰ বা ৰাইজৰ কোনো আস্থা নাথাকিব। সেইকাৰণে আইন সকলোৰে কাৰণে সমান হ'বলৈ আমি আহ্বান জনাইছোঁ। চিন্তন বৈঠকটো এইটো তেওঁলোকৰ এটা নিজস্ব এটা কথা বতৰা। চিন্তন বৈঠকে কি পৰিকল্পনা কৰিছে, কেনেধৰণে গোটেই আগবাঢ়ি যাব, এই গোটেই কথা বতৰাখিনি আমি বিগত এবছৰীয়া কাৰ্যকালত আমি গম পাইছোঁ। যোগাত্মক কামত আমাৰ সদায় সহযোগিতা থাকিব। যিখিনি চৰকাৰৰ যোগাত্মক কাম, এইখিনি আমাৰ সদায় সহযোগিতা থাকিব। কিন্তু কথা কোৱাৰ আৰু কৰাৰ মাজত আমি পাৰ্থক্য দেখিছোঁ। গতিকে কথা কোৱাৰ আৰু কৰাৰ মাজত পাৰ্থক্যখিনি আহি থকা সময়ত এইখন চৰকাৰে কৰিব বুলি আশা ৰাখিছোঁ। নহ'লে সময়ত ৰাইজে এইটো ব্যৱস্থা ল'ব, গণতান্ত্ৰিক যিহেতু চৰকাৰ দেশ এখন, গতিকে গণতন্ত্ৰৰ শেষ মুহূৰ্তত ৰাইজে এইটো নিজস্ব সিদ্ধান্ত ল'ব। গতিকে চিন্তন বৈঠকৰ কথা বতৰাখিনি আমি আহি থকা সময়ত আমি এই কথা বতৰাখিনি সুস্থিৰভাৱে ক'ব পৰা যাব।